এইটো ভিডিঅ'ৰ বাবে মেট্ৰিক্স চেপ্টাৰৰ পৰা এক্সামত আহা এটা কুৱেশ্যন লৈছোঁ। ইয়াতে এটা মেট্ৰিক্স দিয়া আছে A আৰু আমাক কৈছে যে show that the matrix A satisfies the following matrix equation. ইয়াতে matrix equationটো দিয়া আছে a squared minus 5a plus 7i is equal to O. এইটো 0 নহয়, এইটো O. O মানে কি বুজায়? O মানে বুজায় যে null matrix. এটা matrix যাৰ all elements বা all entries 0 হয়, সেই matrixটোৱে কি? null matrix, যাক ডিনোট কৰা হয় ইংলিছ লেটাৰ O ৰে। So, এই ইকুৱেশ্যনটো প্ৰুভ কৰি দেখুৱাৰ আগতে আমি কি উলিয়াব লাগিব যে এই তিনিটা আইটেমছ আমি ইণ্ডিভিজুৱেলি উলিয়াব লাগিব। প্ৰথমতে a squared, then 5a, then 7i. I মানে কি? I মানে হৈছে আইডেন্টিটি মেট্ৰিক্স বা ইউনিট মেট্ৰিক্স। আইডেন্টিটি মেট্ৰিক্স কোনবিলাক? আইডেন্টিটি মেট্ৰিক্স হৈছে এটা স্কুৱেৰ মেট্ৰিক্স যাৰ মেইন বা প্ৰিন্সিপাল ডায়াগনেলৰ এলিমেন্ট কেইটা 1 হয় আৰু বাকি এলিমেন্টস কি হয়? 0 হয়। সো প্ৰথমতে আমি এই তিনিটা টাৰ্মস ইণ্ডিভিজুৱেলি ক্যালকুলেট কৰিম। যেটো মেট্ৰিক্স A দিয়া আছে তাক লিখি লৈছো 3 1 1 2। প্ৰথমতে আমি উলিয়াম a squared. So a squared is equal to a into a. 3 1 1 2 into 3 1 1 2 অর্থাৎ a into a কৰিলে কি পাম? a squared পাম। So যেটো মেট্ৰিক্স A দিয়া আছে তাক আমি মাল্টিপ্লাই কৰিছো সেম মেট্ৰিক্সৰে। এতিয়া আমি মেট্ৰিক্স মাল্টিপ্লিকেশন কৰিব লাগিব। মাল্টিপ্লিকেশনৰ ৰুল কি আছিল? A মেট্ৰিক্সটোৰ ফাৰ্ষ্ট ৰোৰ এলিমেন্টস কেইটাৰে A মেট্ৰিক্সটোৰ ফাৰ্ষ্ট কলমৰ কৰেস্পন্ডিং এলিমেন্টস কেইটা কি হ'ব? মাল্টিপ্লাই হ'ব আৰু মাজত এটা কি সিম্বল আহিব? প্লাস সিম্বল আহিব। So 3 into 3 plus 1 into minus 1. Then first matrix tour first row elements keitare এই second matrix tour second column corresponding elements keita multiply hobo. So 3 into 1 3 into 1 then 1 into 2 1 into 2 মাজত plus symbol. এবাৰ আহিব এইটো row into এইটো column. So minus 1 into 3 plus 2 into minus 1. Then second row আৰু ইফালৰ second column. So minus 1 into 1 minus 1 into 1 plus 2 into 2. So 9 minus 1. ইফালে হ'ব minus 3 minus 2. Then 3 plus 2. আৰু ইয়াতে হ'ব minus 1 plus 4. 9 minus 1 8 minus 3 minus 2 minus 5. 3 plus 2 5 then minus 1 plus 4 3. So আমি a squared কিমান হল তাক ক্যালকুলেট কৰিলো। এই পাৰ্টটো উলিয়ালো। এতিয়া উলিয়াব লাগিব 5a. So 5a is equal to 5 into matrix A. Matrix A কি আছিল? যে 3 1 minus 1 2 3 1 minus 1 2. এতিয়া আমি কি কৰিব লাগিব? যে স্কেলাৰ মাল্টিপ্লিকেশন কৰিব লাগিব। এই মেট্ৰিক্সটোৰ এভৰি এলিমেন্টস 5 এৰে মাল্টিপ্লাই হয় এটা নতুন মেট্ৰিক্স হ'ব। 5 into 3 15 5 into minus 1 minus 5 5 into 1 5 5 into 2 10. So 5a কিমান হল? ডিটাৰমাইন কৰিলো। এতিয়া উলিয়াব লাগে 7i. That means 7 into I. I মানে কি? ইয়াতে দিয়া আছে আৰু দিয়া নাথাকিলেও আমি এনেকুৱাই ধৰিব লাগিব যে 7i is equal to 7 into I. I মানে 1001 equals 7 into 1 7 7 into 0 0 7 into 0 0 then 7 into 1 7.
So আমি ইকুৱেশ্যনৰ তিনিওটা টাৰ্মছ ক্যালকুলেট কৰিলো এতিয়া ইকুৱেশ্যনটো যেনেকৈ আছে হেনেকৈ পাতি দিম now a squared minus 5a plus 7i equals a squared কিমান পাইছিলো a squared ৰ আনসাৰ পাইছিলো 8 5 minus 5 3 8 5 minus 5 3 then 5a ৰ আনসাৰ পাইছিলো 15 5 minus 5 10 15 5 minus 5 10 plus 7i 7i কিমান পালো যে 7007 এতিয়া আমাক যেনেকৈ অপাৰেট কৰিব দিছে প্লাস মাইনাস জি দিছে সেই হিসাবত কৰি যাম so আমি every corresponding elements এই তিনিওটা মেট্ৰিক্সৰ যিমান আছে হেগেটা মাইনাস আৰু প্লাস কৰি যাম so 8 minus 15 8 minus 15 then plus 7 এতিয়া 5 minus 5 plus 0 5 minus 5 plus 0 then minus 5 minus 5 minus 5 then plus 0 আৰু লাষ্টত কি হ'ব যে 3 10 7 একেটা মাইনাস আৰু প্লাস কৰিম 3 minus 10 plus 7 8 plus 7 15 15 minus 15 0 then 5 minus 5 0 ইয়াতে কিমান হ'ব যে minus 5 plus 5 কিমান 0 আৰু লাষ্টটো 3 plus 7 10 10 minus 10 0 so আমি এই ইকুৱেশ্যনটো সলভ কৰি যেটো মেট্ৰিক্স পালো সেই মেট্ৰিক্সটোৰ গোটেইকেইটা এলিমেন্টস 0 হৈছে so ই এটা কি নাল মেট্ৰিক্স which is denoted by O so আমাক যি প্ৰুফ কৰিব দিছিল হেয়া প্ৰুফ হৈ গল আজিৰ বাবে ইমানেই থ্যাংক ইউ